এটি যাদুকরী কণ্ঠ। এমুঠি চির যুগমিয়াকী যিগৰাকী শিল্পীক কোৱা হয় অসমৰ নাইটিংগেল বুলি, সেইগৰাকী শিল্পীয়ে হৈছে কোকিলকণ্ঠী দীপালী বৰঠাকুৰ। আজি দীপালী বৰঠাকুৰৰ মৃত্যুবাৰ্ষিকী। 2018 চনৰ 21 ডিচেম্বৰৰ দিনটোতে সকলোকে শোকসাগৰত পেলাই দীপালী বাইদেউ হেৰাই গৈছিল আমাৰ মাজৰ পৰা। 1947 চনত প্ৰথম গায়িকাৰূপে আত্মপ্ৰকাশ কৰিছিল দীপালী বৰঠাকুৰে। সোণৰ খাৰু নালাগে মোক, চেনাই মই যাওঁ দে, যোনধনে জোনালী দে, সময় পালে আমাৰ ফালে এবাৰ আহি যাবা আদি বহু সুৰীয়া গীত উপহাৰ দিছিল শিল্পীগৰাকীয়ে। কিন্তু হঠাৎ দীপালী বৰঠাকুৰ আক্ৰান্ত হৈছিল মটৰ নিউৰন ৰোগত। তাৰ পাছতেই গান গোৱাৰ ক্ষমতা হেৰুৱাই পেলাইছিল বাইদেৱে। 1974 চনত চিত্ৰশিল্পী নীলপৱন বৰুৱাৰ সৈতে বিবাহপাশত আবদ্ধ হৈছিল দীপালী বৰঠাকুৰ। হুইল চেয়াৰত আশ্ৰয় ল'ব লগা হোৱা দীপালী বাইদেউৰ কাষত চাটোৰ দৰে নীলপৱন বৰুৱা শেষ মুহূৰ্তলৈকে আছিল প্ৰতিটো পলৰ সাৰথি হৈ। সেই নীলপৱন বৰুৱা আৰু দীপালী বৰঠাকুৰৰ সঁচা প্ৰেমৰ নিদৰ্শন আজিও জীৱন্ত। শাৰীৰিকভাৱে বাইদেউ আমাৰ মাজত নাই, তথাপি বাইদেউৱে উপহাৰ দি যোৱা চিৰসেউজ গীতবোৰৰ দ্বাৰাই সদায় জীয়াই থাকিব প্ৰতিগৰাকী সংগীত প্ৰেমীৰ মনত। নিউজ ডেস্ক ৰিপৰ্ট, NENEWS।